এ কুৱেশ্যন অফ ট্ৰাষ্ট অৰ্থাৎ বিশ্বাসৰ এটা প্ৰশ্ন। এই কুৱেশ্যন অফ ট্ৰাষ্ট শীৰ্ষক গল্পটো লেখক ভিক্টৰ কেনিঙৰ দ্বাৰা ৰচিত। নমস্কাৰ, মই দিগন্ত। আজি আমি এই ভিডিঅ'টোৰ মাধ্যমেৰে এই কুৱেশ্যন অফ ট্ৰাষ্ট শীৰ্ষক পাঠটোৰ পৰা কেইটামান অতি দৰকাৰী আৰু কমন শ্বৰ্ট কুৱেশ্যন আলোচনা কৰিম। প্ৰশ্নোত্তৰসমূহ ইংৰাজী আৰু অসমীয়া দুয়োটা ভাষাতে আলোচনা কৰি বুজাই দিম, যাতে তোমালোকৰ বুজাত সুবিধা হয়। প্ৰশ্নোত্তৰসমূহ ভালদৰে আয়ত্ত কৰিবলৈ তোমালোকে এই ভিডিঅ'টো সম্পূৰ্ণ কৰি শেষলৈকে চাবা। ভিডিঅ'টোৰ পৰা উপকৃত হ'লে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবা। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, দৰকাৰী আৰু তথ্য সমৃদ্ধ ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। এই কুৱেশ্যন অফ ট্ৰাষ্ট এই কাহিনীটো দুজন অভিজ্ঞ চোৰৰ বিষয়ে। দুয়োজনে ইজনে আনজনৰ মুখামুখি হয়। তেওঁলোকৰ চুৰি কাৰ্যত যাতে কোনো বাধা নাহে তাৰ বাবে দুয়োজনে বহুত কষ্ট কৰিব লগা হয়। কাহিনীটোত হৰেশদেনবী নামৰ এজন 50 বছৰীয়া ব্যক্তিৰ বিষয়ে উল্লেখ কৰা হৈছে। তেওঁ পেছাত এজন সফল তলা নিৰ্মাতা। তেওঁৰ চৌপাশৰ সকলোৱে তেওঁক এজন ভাল আৰু সৎ মানুহ বুলি ভাবে। কিন্তু তেওঁৰ এটা দুৰ্লভ চখ আছিল, যিটো পূৰণ কৰাৰ উদ্দেশ্যৰে তেওঁ প্ৰতি বছৰে এবাৰ চুৰি কৰিছিল। এবাৰ চুৰি কৰিবলৈ যাওঁতে এগৰাকী সুন্দৰ ভদ্ৰ মহিলাৰ মুখামুখি হয়। সেই মহিলাগৰাকীৰ প্ৰতাৰণাত তেওঁ ভুল যায় আৰু গ্ৰেপ্তাৰ হয়। কাহিনীটোৰ পৰা আমি বুজিব পাৰোঁ যে প্ৰতাৰকসকলেও নিজৰ পেছাত সততা আশা কৰে। তোমালোকে এই পাঠটো ভালদৰে বুজি ল'বা, তেতিয়া প্ৰশ্নৰ উত্তৰবোৰ লিখিবলৈ তোমালোকৰ সুবিধা হ'ব। এই পাঠটোৰ সাৰাংশ, দৰকাৰী MCQ প্ৰশ্নোত্তৰ, পাঠভিত্তিক প্ৰশ্নোত্তৰ, চমু প্ৰশ্নোত্তৰ, দীঘল প্ৰশ্নোত্তৰ সকলো আলোচনা কৰা ভিডিঅ'ৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে। ভিডিঅ'সমূহ যদি চোৱা নাই, চাই ল'বা, তোমালোকৰ প্ৰস্তুতি কৰাত সহায় হ'ব। ব'লা এতিয়া বেছি পলম নকৰি আজিৰ প্ৰশ্নোত্তৰসমূহ আলোচনা কৰোঁ। কুৱেশ্যন নম্বৰ 1, গিভ এ ব্ৰিফ একাউণ্ট অফ হৰেশদেনবী। হৰেশদেনবীৰ চমু পৰিচয় দিয়া। উত্তৰটো মন কৰিবা। হৰেশদেনবী এ 50 years old unmarried man who lived alone with his housekeeper and worked as a lockmaker. He was good and respectable, but not completely honest. He was allergic towards flowers, which caused him hay fever every summer. He stole from wealthy people once in a year to fulfill his hobby of reading rare and expensive books. এই হে ফিভাৰ শব্দটো মন কৰিবা। হে ফিভাৰ কি বেমাৰ আৰু ইয়াৰ লক্ষণবোৰ কেনে? হে ফিভাৰ হ'ল এক প্ৰকাৰৰ এলাৰ্জি, চৰ্দি জ্বৰ, কিছুমানে খৰজ্বৰ বুলিও কয়। এইটো সাধাৰণতে ঋতু অনুসৰি হয়। পৰেগ বা ফুলৰ প্ৰতি হোৱা তীব্ৰ এলাৰ্জিৰ ফলত হাঁচি, নাকৰ পৰা স্ৰাৱ, চকুৰ খজুৱতি আৰু চকুৰ পানী ওলায়। এতিয়া উত্তৰটো বুজি লোৱা। হৰেশদেনবী এজন 50 বছৰীয়া অবিবাহিত ব্যক্তি, যিয়ে নিজৰ গৃহ লগোৱাৰ সৈতে অকলে বাস কৰিছিল আৰু তলা বনোৱা কাম কৰিছিল। তেওঁ ভাল আৰু সন্মানীয় আছিল, কিন্তু সম্পূৰ্ণ সৎ নাছিল। ফুলৰ প্ৰতি তেওঁৰ এলাৰ্জি আছিল, যাৰ বাবে প্ৰতিটো গ্ৰীষ্মকালত তেওঁৰ চৰ্দি জ্বৰ হৈছিল। বিৰল আৰু দামী কিতাপ পঢ়াৰ চখ পূৰণৰ বাবে তেওঁ বছৰত এবাৰ ধনী মানুহৰ পৰা চুৰি কৰিছিল। কুৱেশ্যন নম্বৰ 2, হাউ ডিড হৰেশদেনবী শ্ব' ডেক্সটেৰিটি ইন ৰবিং। হৰেশদেনবীয়ে কেনেকৈ ডকাইতি কৰাত নিপুণতা দেখুৱাইছিল? আনচাৰটো মন কৰিবা। হৰেশ ৰব অনলি ৰিচ পিপল and he stole only that amount which would last him for a year. He used to get all the required information about the house where he planned to break in. He was careful to wear gloves so that he did not leave fingerprints all over the place. হৰেশে কেৱল ধনী মানুহকে চুৰি কৰিছিল আৰু এবছৰলৈকে চলিব পৰাকৈ পৰ্যাপ্ত ধন চুৰি কৰিছিল। তেওঁ চুৰি কাৰ্য সম্পন্ন কৰাৰ আগতে ঘৰটোৰ বিষয়ে প্ৰয়োজনীয় সকলো তথ্য অধ্যয়ন কৰিছিল। তেওঁ তেওঁৰ চুৰি কাৰ্যত অতি সাৱধান আছিল, যাতে তেওঁৰ হাতৰ আঙুলিৰ ছাপ নাথাকে। সেইবাবে তেওঁ হাতমোজা পিন্ধি লৈছিল। কুৱেশ্যন নম্বৰ 3, হোৱাই ডিড হি ষ্টিল এভৰি ইয়েৰ। তেওঁ প্ৰতি বছৰে কিয় চুৰি কৰিছিল? আনচাৰটো মন কৰিবা। হি ষ্টল এভৰি ইয়েৰ ছ' ডেট হি কুড বাই দি ৰেয়াৰ এণ্ড এক্সপেঞ্চিভ বুকছ ডেট হি লাভ টু কালেক্ট। এভৰি ইয়েৰ হি প্লেন কেয়াৰফুলি ষ্টিল এ চেফ টু লাষ্ট ফৰ 12 months and then secretly buys the books he loves from an agent. তেওঁ প্ৰতি বছৰে চুৰি কৰিছিল, যাতে তেওঁ সংগ্ৰহ কৰি ভাল পোৱা বিৰল আৰু দামী কিতাপবোৰ কিনিব পাৰে। প্ৰতি বছৰে তেওঁ যত্নপূৰ্বক পৰিকল্পনা কৰিছিল, 12 মাহলৈকে চলি থাকিবলৈ বাকচ এটা চুৰি কৰিছিল, আৰু তাৰপিছত এজন গোপন এজেণ্টৰ জৰিয়তে তেওঁ ভালপোৱা কিতাপবোৰ কিনিছিল। কুৱেশ্যন নম্বৰ 4, হাউ কেন ইউ চে ডেট হৰেশদেনবী ৱাজ গুড এণ্ড ৰেছপেক্টেবল বাট নট কমপ্লিটলি অনেষ্ট।
হৰেশ দেনবি এজন ভাল আৰু সন্মানীয় ব্যক্তি আছিল যদিও সম্পূৰ্ণ সৎ নাছিল বুলি তুমি কেনেকৈ ক'বা? আনসাৰটো হ'ল হৰেশ দেনবি was good and respectable because he was an expert in his profession of making locks. However, as he loved collecting rare and expensive books, he robbed a safe every year to finance the purchase of these books through an agent. Thus, he was not completely honest. হৰেশ দেনবি এজন ভাল আৰু সন্মানীয় ব্যক্তি আছিল কাৰণ তেওঁ তলা বনোৱা পেছাত বিশেষজ্ঞ আছিল। কিন্তু যিহেতু তেওঁ বিৰল আৰু দামী কিতাপ সংগ্ৰহ কৰি ভাল পাইছিল, সেয়েহে তেওঁ এজন এজেণ্টৰ জৰিয়তে সেই কিতাপবোৰ ক্ৰয় কৰাৰ বাবে ধন যোগান ধৰিবলৈ প্ৰতি বছৰে এটা চেফ চুৰি কৰিছিল। এইদৰে তেওঁ সম্পূৰ্ণ সৎ নাছিল। কুৱেশ্যন নম্বৰ 5, Why did he study the house at Sotovar Grange? প্ৰশ্নটো বুজি লোৱা। তেওঁ Sotovar Grangeৰ ঘৰটো কিয় অধ্যয়ন কৰিছিল? উত্তৰটো হ'ব Denby studied the house at Sotovar Grange because he was planning a robbery there. He always planned his robberies meticulously. He prepared for the robbery at Sotovar Grange by studying the house, the electric wiring, paths and garden. He was careful in his work, so he wanted to know all about the place before he went there. হৰেশ দেনবিয়ে Sotovar Grangeৰ ঘৰটো অধ্যয়ন কৰিছিল কাৰণ তেওঁ তাত চুৰিৰ পৰিকল্পনা কৰিছিল। তেওঁ সদায় নিজৰ চুৰি পৰিকল্পনা নিখুঁতভাৱে কৰিছিল। ঘৰটো, বিদ্যুতৰ তাঁৰ, পথ আৰু বাগিচাখন অধ্যয়ন কৰি Sotovar Grangeত ডকাইতিৰ বাবে নিজকে সাজু কৰিছিল। তেওঁ নিজৰ কামত অতি সাৱধান আছিল আৰু সেয়েহে তালৈ যোৱাৰ আগতে ঠাইখনৰ বিষয়ে সকলো তথ্য জানি ল'ব বিচাৰিছিল। কুৱেশ্যন নম্বৰ 6, What did he like to collect? তেওঁ কি সংগ্ৰহ কৰি ভাল পাইছিল? আনসাৰটো হ'ব হৰেশ দেনবি, a lockmaker by profession. He had the habit of collecting rare and expensive books. He likes to collect the rare and expensive books. He carefully plans the money that he needs to buy the books that year, so he steals every year. হৰেশ দেনবি পেছাত এজন তলা নিৰ্মাতা। তেওঁৰ অভ্যাস আছিল বিৰল আৰু ব্যয়বহুল কিতাপ সংগ্ৰহ কৰা। সেয়েহে তেওঁ বিৰল আৰু দামী কিতাপবোৰ সংগ্ৰহ কৰি ভাল পায়। সেই কিতাপবোৰ কিনিবলৈ যি টকাৰ প্ৰয়োজন হয় তাৰ বাবে তেওঁ প্ৰতি বছৰে চুৰি কৰিছিল। কুৱেশ্যন নম্বৰ 7, How did হৰেশ দেনবি enter the Grange? হৰেশ দেনবি কেনেকৈ গ্ৰেঞ্জত প্ৰৱেশ কৰিছিল? আনসাৰটো হ'ল হৰেশ had seen the housekeeper hang the key in the hook outside the kitchen door. He came out from behind the garden wall. He put on his gloves, took the key and opened the door of the kitchen and entered Sotovar Grange. হৰেশে দেখিছিল যে ঘৰটোৰ চাকৰ কেইজনে পাকঘৰৰ দুৱাৰৰ বাহিৰৰ হুকত চাবিপাত ওলোমাই থৈ ওলাই গৈছে। তাৰপিছত তেওঁ বাগিচাৰ বেৰৰ পিছফালৰ পৰা ওলাই আহিল। হাতমোজা পিন্ধি চাবিটো লৈ পাকঘৰৰ দুৱাৰখন খুলি Sotovar Grangeত প্ৰৱেশ কৰিছিল। কুৱেশ্যন নম্বৰ 8, What was written in the magazine article? আলোচনীখনৰ প্ৰবন্ধটোত কি লেখা আছিল? আনসাৰটো হ'ল A magazine article had described this house, giving a plan of all the rooms and a picture of this room. The writer had even mentioned that a painting hid a safe, but Horace found that the flowers were hindering him in his work. আলোচনীখনৰ প্ৰবন্ধটোত এই ঘৰটোৰ বৰ্ণনা কৰা হৈছিল। সকলো কোঠাৰ পৰিকল্পনা আৰু এই কোঠাটোৰ এখন ফটো দিয়া হৈছিল। আনকি লেখকে উল্লেখ কৰিছিল যে ছবি এখনৰ আঁৰত এটা চেফ লুকাই ৰখা হৈছে, কিন্তু হৰেশে দেখিলে যে ফুলবোৰে তেওঁৰ কামত বাধাৰ সৃষ্টি কৰিছিল। কুৱেশ্যন নম্বৰ 9, How did Horace plan his robbery at Sotovar Grange? Sotovar Grangeত হৰেশে চুৰি কৰাৰ বাবে পৰিকল্পনা কেনেকৈ কৰিছিল? আনসাৰটো হ'ল হৰেশ দেনবি prepared for the robbery at Sotovar Grange by studying the house, the electric wiring, paths and garden. He knew that the family normally lived in the city and knew about the movement of the servants who had gone out that afternoon. He had kept his tools ready, packed in a bag. হৰেশ দেনবিয়ে ঘৰটো, বিদ্যুতৰ তাঁৰ, পথ আৰু বাগিচাখন অধ্যয়ন কৰি Sotovar Grangeত ডকাইতিৰ বাবে প্ৰস্তুতি চলাইছিল। তেওঁ জানিছিল যে পৰিয়ালটো সাধাৰণতে চহৰত থাকে আৰু ঘৰটোত থকা চাকৰবোৰৰ গতিবিধিৰ কথাও তেওঁ অধ্যয়ন কৰিছিল আৰু নিজৰ সঁজুলিবোৰ বেগত ভৰাই সাজু কৰি ৰাখিছিল। কুৱেশ্যন নম্বৰ 10, Why was Horace sure that his robbery attempt at Sotovar Grange would be a success? Sotovar Grangeত তেওঁৰ ডকাইতিৰ প্ৰচেষ্টা সফল হ'ব বুলি হৰেশে কিয় নিশ্চিত আছিল? উত্তৰটো হ'ল Horace Denby was sure that his robbery at Sotovar Grange would be a successful one.
because he had studied the house, the drawing room, where the safe was kept, the wiring and its garden. He had also studied the movement of the servants, so he had planned well, thus ensuring that nothing could go wrong. উত্তৰটো অসমীয়াতে বুজাই দিম, মন কৰিবা। হৰেশ দেনবি নিশ্চিত আছিল যে শ্বট'ভাৰ গ্ৰেঞ্জত তেওঁৰ ডকাইতি সফল হ'ব, কাৰণ তেওঁ ঘৰটো, ছেফ ৰখা ড্ৰয়িং ৰুমটো, বৈদ্যুতিক তাঁৰ আৰু ইয়াৰ বাগিচাখন ভালদৰে অধ্যয়ন কৰিছিল। চাকৰ কেইজনৰ গতিবিধিৰ বিষয়েও তেওঁ তথ্য আহৰণ কৰিছিল। গতিকে তেওঁ ভালদৰে পৰিকল্পনা কৰিছিল, যাৰ ফলত একো ভুল হ'ব নোৱাৰে তাৰ প্ৰতি তেওঁ লক্ষ্য ৰাখিছিল। Question number 11. Why did Horace think that the owners of শ্বট'ভাৰ গ্ৰেঞ্জ were foolish? হৰেছে শ্বট'ভাৰ গ্ৰেঞ্জৰ মালিকসকলক কিয় মূৰ্খ বুলি ভাবিছিল? আনচাৰটো হ'ল Horace think that rich people were sometimes foolish because according to Horace Denby, rich people often become careless. In case of the শ্বট'ভাৰ গ্ৰেঞ্জ, the owners provided a brief sketch of their house and even said that the painting in the drawing room hid a safe. হৰেছে ভাবি যে ধনী ব্যক্তিসকল কেতিয়াবা মূৰ্খ হ'ব পাৰে, কাৰণ হৰেছ ডেনবিৰ মতে ধনী ব্যক্তি প্ৰায় অসাৱধান হৈ পৰে। শ্বট'ভাৰ গ্ৰেঞ্জৰ ক্ষেত্ৰত ঘৰৰ মালিকজনে তেওঁলোকৰ ঘৰৰ স্কেটছ এখন আলোচনী এখনত প্ৰকাশ কৰিছিল আৰু আনকি তেওঁলোকৰ ড্ৰয়িং ৰুমত থকা ছবিখনৰ আঁৰত এটা ছেফ লুকাই ৰখা বুলিও এই কথা উল্লেখ কৰিছিল। Question number 12. What was the thought that struck him about the 15,000 pounds worth of jewels? 15,000 পাউণ্ডৰ গহনাৰ বিষয়ে তেওঁৰ মনলৈ কি চিন্তা আহিছিল? আনচাৰটো হ'ল the thought that struck Horace about the 15,000 pounds worth of jewels. He thought that if he sold that jewels one by one, he would get at least 5,000 and that would be enough money to last him for another year. 15,000 পাউণ্ডৰ গহনাৰ বিষয়ে হৰেছৰ মনলৈ চিন্তা আহিছিল। তেওঁ ভাবিছিল যে যদি তেওঁ সেই গহনাবোৰ এটা এটাকৈ বিক্ৰী কৰে তেন্তে তেওঁ অতি কমেও 5,000 পাব আৰু সেইখিনি টকা তেওঁক আৰু এবছৰলৈকে টিকি থাকিবলৈ যথেষ্ট হ'ব। Question number 13. What were the precautionary steps taken by Horace Denby regarding fingerprints? আঙুলিৰ ছাপৰ সন্দৰ্ভত হৰেছ ডেনবিয়ে কি সতৰ্কতামূলক পদক্ষেপ গ্ৰহণ কৰিছিল? আনচাৰটো হ'ল Horace Denby was always careful while attempting robbery. He took the following precautions before committing the theft. He put on a pair of gloves as he was always careful not to leave any fingerprints. To tackle the house dog Sherry, he kept him quiet and friendly by calling him by his right name. চুৰি সংঘটিত কৰাৰ সময়ত হৰেছ ডেনবিয়ে সদায় সাৱধান আছিল। চুৰি সংঘটিত কৰাৰ পূৰ্বে তেওঁ তলত দিয়া সাৱধানতা অৱলম্বন কৰিছিল। আঙুলিৰ ছাপ নাৰাখিবলৈ সদায় সাৱধান হৈ থকাৰ বাবে হাতমোজা এযোৰ পিন্ধিছিল। ঘৰৰ কুকুৰটো অৰ্থাৎ চেৰিক শান্ত কৰি ৰাখিবলৈ তাক সঠিক নামেৰে মাতি নিমাত আৰু বন্ধুত্বপূৰ্ণ কৰি ৰাখিছিল। Question number 14. What did he tell to Sherry? তেওঁ চেৰিক কি কৈছিল? যেতিয়া হৰেছে ঘৰটোত চুৰি কৰাৰ উদ্দেশ্যৰে প্ৰৱেশ কৰিছিল, সেই সময়ত চেৰি নামৰ কুকুৰটোৱে সামান্য হুলস্থুল কৰিছিল। তেতিয়া হৰেছ ডেনবিয়ে কুকুৰটোক কি কৈছিল? উত্তৰটো বুজি লোৱা। Sherry, the house dog, was laying in the kitchen. It stirred, made a noise. Horace then said, "All right, Sherry." Which was the name of the dog? He knew that the trick to keep dog quiet was to call them by their names and show them a bit of love. উত্তৰটো বুজি লোৱা। চেৰি ঘৰৰ কুকুৰটো পাকঘৰতে শুই আছিল। ই লৰচৰ কৰিলে, সামান্য হুলস্থুল কৰিছিল। তাৰপিছতে হৰেছে ক'লে, সকলো ঠিক আছে চেৰি। যিটো কুকুৰটোৰ প্ৰকৃত নাম আছিল, তেওঁ জানিছিল যে কুকুৰবোৰক নীৰৱে ৰখাৰ কৌশলটো হ'ল সিহঁতক প্ৰকৃত নামেৰে মাতি আৰু সামান্য মৰম ভাৱ দেখুৱাব লাগে। Question number 15. Why was he sneezing repeatedly? তেওঁ বাৰে বাৰে কিয় হাঁচি মাৰি আছিল? আনচাৰটো হ'ল he was allergic towards flower which caused him hay fever every summer. There was a great bowl of flowers on the table in the kitchen and Horace felt his nose tickle, so he was sneezing repeatedly because of the smell of flowers. ফুলৰ প্ৰতি তেওঁৰ এলাৰ্জি আছিল, যাৰ বাবে প্ৰতি গ্ৰীষ্মকালত তেওঁৰ চৰ্দি জ্বৰ হৈছিল। পাকঘৰৰ টেবুলত ফুলৰ ডাঙৰ চৰিয়া এটা আছিল আৰু হৰেছে অনুভৱ কৰিলে যে তেওঁৰ নাকত টিকটিকিয়াই আছে। গতিকে ফুলৰ গোন্ধৰ বাবে তেওঁ বাৰে বাৰে হাঁচি মাৰি আছিল। Question number 16. How did flowers hinder Horace in his work? ফুলে হৰেছক তেওঁৰ কামত কেনেকৈ বাধা দিছিল? আনচাৰটো হ'ল
Flowers hindered Horace in his work because he had hay fever, a disorder affecting the nose and throat caused by allergy to pollen or dust. Due to this problem, whenever he came close to flowers, he began to sneeze and could be caught. So he had to cover his face. ফুলে হৰেছক তেওঁৰ কামত বাধা দিছিল কাৰণ তেওঁৰ খৰজৰ আছিল বা চৰ্দি জ্বৰ আছিল যিটো পৰেগ বা ধূলিৰ এলাৰ্জিৰ বাবে হয় নাক আৰু ডিঙিত প্ৰভাৱিত হোৱাৰ বিকাৰ এই সমস্যাৰ বাবে তেওঁ যেতিয়াই ফুলৰ ওচৰলৈ আহিছিল তেতিয়াই তেওঁ বাৰে বাৰে হাসিবলৈ ধৰিছিল আৰু ধৰা পৰিবও পাৰিছিল সেইবাবে তেওঁ মুখখন ঢাকি লৈছিল কোৱেশ্চন নম্বৰ 17 ডেসক্ৰাইব দা সেফ এট শৰ্টঅভাৰ গ্ৰেঞ্জ শৰ্টঅভাৰ গ্ৰেঞ্জত থকা সেফ বা গোপন সন্দুকটো বৰ্ণনা কৰা উত্তৰটো মন কৰিবা দা সেফ এট শৰ্টঅভাৰ গ্ৰেঞ্জ was kept in the drawing room behind a poor painting and had jewels worth about 15,000 pounds kept in it. It had a poorly built burglar alarm but could be opened only through a specific code. শৰ্টঅভাৰ গ্ৰেঞ্জৰ সেফটো এখন পুৰণি ছবিৰ আঁৰত ড্ৰয়িং ৰুমত লুকাই ৰখা হৈছিল আৰু তাত প্ৰায় 15,000 পাউণ্ডৰ গহনা ৰখা হৈছিল ইয়াত এটা দুৰ্বল নিৰ্মিত চুৰিৰ এলাৰ্ম আছিল কিন্তু এটা নিৰ্দিষ্ট কোডৰ জৰিয়তে খুলিব পৰা গৈছিল Question number 18 Who was the real culprit in the story? কাহিনীটোৰ প্ৰকৃত দোষী কোন আছিল আনসাৰটো হ'ল The real culprit was the woman who pretended to be a member of the family living at Shortover Grange. She tricked Horace into believing her and cleverly took away all the jewels that were kept in the safe. প্ৰকৃত দোষী আছিল সেই মহিলাগৰাকীয়ে যিজনীয়ে নিজকে পৰিয়ালটোৰ সদস্য হোৱাৰ অভিনয় কৰিছিল মহিলাগৰাকীয়ে হৰেছক এইটো বিশ্বাস কৰিবলৈ বাধ্য কৰাইছিল আৰু অতি চতুৰালিৰে সেফত ৰখা সকলো গহনা হৰেছৰ হতুৱাই চুৰি কৰি নিছিল Question number 19 What did the voice advise to Horace Denby? Horace Denbyক সেই কণ্ঠটোৱে কি পৰামৰ্শ দিছিল সেই কণ্ঠ মানে এই মহিলাগৰাকীয়ে Horace Denbyক কি পৰামৰ্শ দিছিল উত্তৰটো হ'ল The lady advised him that he could cure his hay fever with a special treatment if he could find out just what plant gave him the disease. She said sympathetically that he had better to see a doctor if he was serious about his work. মহিলাগৰাকীয়ে তেওঁক পৰামৰ্শ দিছিল যে তেওঁ বিশেষ চিকিৎসাৰে তেওঁৰ খৰজৰ নিৰাময় কৰিব পাৰে যদিহে তেওঁ জানিব পাৰে যে কি উদ্ভিদৰ বাবে তেওঁৰ এই ৰোগ হয় মহিলাগৰাকীয়ে সহানুভূতিৰে ক'লে যে যদি তেওঁ নিজৰ কামৰ প্ৰতি সচেতন তেন্তে তেওঁ চিকিৎসকৰ ওচৰলৈ যোৱাই ভাল Question number 20 Why did Horace Denby become angry when someone talked about the honor among the thieves? কোনোবাই চোৰৰ মাজত সন্মানৰ কথা ক'লে Horace Denbyৰ কিয় খং উঠিছিল উত্তৰটো হ'ব Horace Denby gets angry when anyone talks about the honor among thieves because the lady thief who cheated him was not honest with him at all and made a fool out of him. Horace had a good reputation but the lady outsmarted him and cheated him and stole everything. চোৰৰ মাজত সন্মানৰ কথা ক'লে Horace Denbyয়ে খং কৰে কাৰণ তেওঁক প্ৰতাৰণা কৰা মহিলা চোৰগৰাকীয়ে তেওঁৰ লগত একেবাৰে খত নাছিল আৰু তেওঁক মূৰ্খ সজাইছিল Horaceৰ এটা সুনাম আছিল কিন্তু মহিলাগৰাকীয়ে তেওঁক প্ৰতাৰণা কৰি সকলো চুৰি কৰি নিছিল Question number 21 Why did Horace agree to open the safe? Horace কিয় সেফটো খুলিবলৈ সন্মত হৈছিল উত্তৰটো হ'ল The lady posed as the owner of the house in front of Horace. Horace got scared and believed her. She asked him to open the safe as she had forgotten the password. Horace opened the safe and handed over the jewels to her. মহিলাগৰাকীয়ে হৰেছৰ সন্মুখত ঘৰটোৰ মালিকৰ অভিনয় কৰিছিল হৰেছে ভয় খাই তেওঁক বিশ্বাস কৰিছিল পাছৱৰ্ডটো পাহৰি যোৱাৰ বাবে হৰেছক সেফটো খুলিবলৈ ক'লে সেয়েহে হৰেছে সেফটো খুলি গহনাবোৰ তেওঁৰ হাতত তুলি দিছিল আজি আলোচনা কৰা প্ৰশ্নোত্তৰসমূহ তোমালোকে বুজি পালানে নাই কমেন্ট কৰি জনাবা প্ৰশ্নোত্তৰসমূহ যদি লিখি ল'ব বিচৰা ডেসক্ৰিপচনত লিংক এটা আছে তাৰ পৰা তোমালোকে প্ৰশ্নোত্তৰসমূহ লিখি ল'ব পাৰিবা তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ সিলেবাছত থকা প্ৰতিটো গল্প আৰু কবিতাৰ সাৰাংশ সাৰি অনুসাৰে অসমীয়ালৈ ব্যাখ্যা পাঠভিত্তিক প্ৰশ্নোত্তৰ ছুটি প্ৰশ্নোত্তৰ এমচিকিউ প্ৰশ্নোত্তৰ দীঘল প্ৰশ্নোত্তৰ পৰীক্ষাৰ বাবে সকলো দৰকাৰী প্ৰশ্নোত্তৰ গ্ৰামাৰ আৰু ৰাইটিং সেকশন এনেবোৰ বিষয়ত বহুতো ভিডিঅ' প্ৰস্তুত কৰি পৃথকে প্লেলিষ্ট বনাই থৈছো ডেসক্ৰিপচনত লিংকবোৰ আছে তোমালোকে ভিডিঅ'সমূহ চাবা আজিলৈ ভিডিঅ'টো ইমানতে এৰিলো এই ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা আৰু ভিডিঅ'টোৰ বিষয় নিজৰ মতামত দিবলৈ নাপাহৰিবা অতি সোনকালে আন এটা আকৰ্ষণীয় বিষয়ৰ সৈতে পুনৰ লগ পাম ধন্যবাদ